নমস্কার, আপনি চাই আছে ফাইনেল রিপোর্ট। স্টুডিওত মই পূবালী শর্মা। মরিগাঁও রাজচক্র বিষয়ার কার্যালয়ত অথন্তর দুই মহিলার মাজত লাগিল প্রচণ্ড তর্কাতর্কি। দুই মহিলার এগারী চক্র বিষয়া আর আন এগারী ওয়ার্ড কমিশনার বলে জানিপরা গেছে। চক্র বিষয়া মনিকা বরগোহাই আর বিজেপি নেত্রী অর্চনা বরদলৈর মাজত লাগিল তর্কযুদ্ধ। কার্যালয়ের লাট মণ্ডলে কামর বিনিময়ত ধন দাবি করার অভিযোগ উত্থাপন করেছিল। শ্যামল ডেকা নামৰ এজন লাট মণ্ডলে ধন বিচরার অভিযোগ উত্থাপন করেছিল ওয়ার্ড কমিশনারগিয়ে। আর এই সন্দর্ভত কথা পাতিবলে আহিছিল ওয়ার্ড কমিশনার অর্চনা বরদলৈ। তার পাছতে চক্র বিষয়ারে লিপ্ত হয় তর্কাতর্কি। তর্কাতর্কির মাজতে বিষয়াগৰাকীক শারীরিকভাবে অপদস্থ করারও অভিযোগ উত্থাপন হয়েছে। ঘটনার পাছতে আরক্ষীক এজাহার দাখিল করেছে চক্র বিষয়াগৰাকীয়ে। কিন্তু আজি দেখা গেল যে এগারী মহিলা, তখন নাম অর্চনা বরদলৈ, তখেতে বহুত আগরপ্রাই মানে দেখি যে অফিস তো কিনা কারণে টার্গেট করে আছে, মানে কাম করবলে আমি সুবিধা নাপাও, অসুবিধা পাই থাকো তখেতর কারণে। আর তখেতে আজি এনেকা কাম করেছে, মানে এগারী মেজিষ্ট্রেট হয়, মেজিষ্ট্রেটর হাতত ধরি মূর টেবিলত মারিছে, মূর হাতত ধরেছে, হাতত ধরে কৈছে যে এনেকে আপনাদের নিজকে কি ভাবে। এটা এনেকা হয়েছে যে নিজের অফিস বহিও আমি মানে কাম করব নোৱাৰা হৈ গৈছো। পাবলিক আহে, পাবলিকর কমপ্লেইনে শুনিম নে মানুষের হেৰি শুনিম নে কি করম, কিমানখিনি পাৰো আমি চেষ্টা করো। যদি পাবলিকর কিবা কমপ্লেইন থাকে, মই অফিসের মুরব্বী হয়, তেখেতসকলে মোর ওচৰত আহি পিনি তেওঁলোকে কব পাৰে, সেইটো আমি চান্স দিও মানুষ। পাবলিক এনেকুৱা নহয় যে পাবলিক সোমাব নয়, আমার তাত আহি আমার কথা কলেই হয়। আজি 15 দিনমান হৈ গলগৈ, 15 দিন হল দাদা, 15 দিন হৈ গলগৈ। 15 দিনৰ পৰা চক্কর ঘূৰাই আছে। তেওঁলোকে কাগজখনো হেৰি কৰি নিদিয়ে। PMI এতিয়া ফর্ম ফিল আপৰ ডেট চাৰি যাবগৈ, গতিকে তেওঁলোকৰ কাগজখন ওলাব লাগে। সেইটো কাৰণে তাৰে এজন মণ্ডল আছিলে, নামটো আছিলে হেৰি শ্যামল ডেকা, চাকুল অফিচাৰে ফোন মাৰিলে। ফোন মাৰি ক'লে যে মোৰ অফিচত আহক। আহিলোঁ, তেওঁ মাতাৰ পিছত ইয়াত ক'লে যে আপুনি আহি অফিচত নাহিব হেন তেন কৈছে। অফিচটোতো কারো পৈতৃক সম্পত্তি নয়, 8-9 মানুষের রুমত সুমাই মোক শারীরিকভাবে অপদস্থ করেছে, আঙুলি দেখা দেখা কথা কৈছে, এনেকে কৈ আঙুলি দেখাই কথা কৈছে, আপুনি কোন, আপনার মই এতিয়াই চাই লম, পুলিশ আনি ধরাই দিম। এই দাদারপা 15,000 টাকা বিচাৰিছে, আর সেই 15,000 টাকাটো মানে সন্মানীয় সার্কুল অফিসারকো দিব লাগে বলে কৈছে শ্যামল ডেকায়। তিনিচুকীয়ার হোটেল হিলটন ব্লুত বিজেপি নেতা রাজেন গোহাই হোটেলখনত এক রুদ্ধতার বৈঠকত মিলিত হয় নেতাজন, যত উপস্থিত থাকে রাজ্যিক পর্যায়ের 3 নেতা, উপস্থিত থাকে 15খন জেলার বিজেপির নেতা কর্মীও। দুঘণ্টিয়া বৈঠকত বিজেপির বর্তমান পরিস্থিতিক লৈ আলোচনা করা হয়। বহু নেতা দলটুত এলাকি হওয়ার অভিযোগ উত্থাপন হয়েছে। বিজেপির বহু নেতায় উচিত সন্মান নোপার অভিযোগ উত্থাপন হয়েছে। আর বৈঠকের অন্তত কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে। বিশেষক দলত উচিত মর্যাদা নাপালে তেওঁলোকে হয়তো লব পাৰে বিকল্প রাজনৈতিক সিদ্ধান্ত, হয়তো বহু নেতাই সলাব পাৰে। বিজেপি দল অইন দলত যোগদান করার পূর্ণ সম্ভাবনা এতিয়া প্রকট হৈ উঠিছে এইখন বৈঠকৰ পাছত। অনুপ্রবেশ সন্দর্ভত পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা বেনার্জির মন্তব্যক লৈ উদ্বিগ্ন অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। বাংলাদেশ পশ্চিমবঙ্গ সীমান্ত শক্তিশালী করা উচিত বলে মন্তব্য করে অনুপ্রবেশ সমস্যা গুরুতর বলে অভিহিত করেছে মুখ্যমন্ত্রীগিয়ে। তুষণৰ রাজনীতির অনুপ্রবেশৰ সমস্যা নিয়ন্ত্রণ করাটো অসম্ভব বলে মন্তব্য করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। অসম সরকারে অনুপ্রবেশৰ সমস্যা নিয়ন্ত্রণক লৈ অনা বলেও দাবি করে মুখ্যমন্ত্রীজনে। You have all heard the statement of the Chief Minister of West Bengal. Even that statement has not been endorsed by Government of Bangladesh also. So when a elected Chief Minister say that I am going to open my border, I am going to give relief, rehabilitation, then you can see that how situation is, how much grim. And that statement itself goes to show that state of West Bengal is very, very soft about the inflation. And demography is fast changing in Bengal also. If anybody, I mean, you do not have to wait for census. Because last time jetiya moi kolu je ahomot iman demography barhiche, মোক কংগ্রেস মানুষবিলাকে আপত্তি করলে প্রমাণ কি। সো সামবডি হ্যাজ টোল্ড মি যে ইউ জাস্ট সি 2024 ভোটার লিস্ট, কম্পেয়ার দ্যাট উইথ 2019
And you will see the percentage of increase immediately. And today in the voter list by computer software, you can break up the religion. So Assam, we are doing it. Of course, voter list exclude. Voter list is not citizen because below 18 years cannot vote. But it can give an idea, indication that percentage. If the percentage of increase is 14%, that means population is also increasing 14%. So our SB is undertaking a project, 2019 versus 2024 voter list. And we are doing it, religious breakdown we are doing by utilizing artificial intelligence. And we will come to know. And you can do that exercise in Bengal also. Any TV studio can take up that job. What is the ratio of Hindu-Muslim in 2019 and what is in 2024? Because both the voter lists are available in public domain. অবৈধ বাংলাদেশী সমস্যা সন্দৰ্ভত বিস্ফোৰক মন্তব্য কৰিছে প্ৰাক্তন বিজেপি বিধায়ক শিলাদিত্য দেৱে। চৰকাৰ বিষয়ে ৰক্ষণাবেক্ষণ দিয়ে বাংলাদেশী নাগৰিকক ভুৱা নথি প্ৰস্তুত কৰি ভাৰতীয় নাগৰিক হয় বাংলাদেশৰ নাগৰিক। তথ্য প্ৰমাণ হাতত লৈ এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে শিলাদিত্য দেৱে। অসম আৰক্ষীৰ একাংশ বিষয়া প্ৰত্যক্ষভাৱে এই কাৰ্যত জড়িত হৈ থকাৰো তেওঁ অভিযোগ উত্থাপন কৰিছে। সংবাদমেল পাতি এই গুৰুতৰ অভিযোগ সংখ্যালঘু বৰ্ডৰ অধ্যক্ষ শিলাদিত্য দেৱৰ। এজন ইন্সপেক্টৰ, তেওঁ তেখেতৰ নাম হ'ল আব্দুল কালাম আজাদ। তেওঁ বৰ্ডাৰ ইন্সপেক্টৰ আৰু ডি এছ পি এজন হ'ল ইকবাল হুছেইন। তো বৰ্ডাৰ পুলিচৰ ডি এছ পি হৈছে ইকবাল হুছেইন আৰু ইন্সপেক্টৰ হৈছে আব্দুল কালাম আজাদ। তেওঁলোকৰ যিটো পাৰফৰ্মেঞ্চ ইনভেষ্টিগেশ্যন প্ৰচিডিঅ'ৰ সেইটো দুৰ্ভাগ্যজনক আছিলে। তেওঁলোকে কৰিলে কি, এছিষ্টেণ্ট হাইকমিশ্যন অফিচাৰ পৰা তেওঁলোকে লিখিলে আৰু তেওঁলোকৰ পৰা এটা ৰিপ্লাই পালে, যিটো স্বাভাৱিক কথা, কাৰণ এছিষ্টেণ্ট হাইকমিশ্যনৰ অফিচ গুৱাহাটীত যিটো আছে বাংলাদেশৰ, তেওঁলোকে নিজৰ নাগৰিকৰ ৰক্ষণাবেক্ষণ দিবই। সেইকাৰণে তেওঁলোকে লিখি পঠালে এইখিনি কাগজ পত্ৰ চব জালি হয় আৰু তেওঁ বাংলাদেশী নেশ্যনেল নহয় বুলি কৈ দিলে। তাৰমানে কোনে বনাব চেষ্টা কৰিছে তেওঁক ইণ্ডিয়াত? আমাৰ নিজৰ পুলিচ আৰক্ষীয়ে বনাব বিচাৰিছে। ৱেৰেজ সেই মানুহজন কিন্তু ভাৰতীয় নাগৰিক নহয়, কাৰণ তাৰ সবচে ডাঙৰ প্ৰমাণ হৈছে যে আমি ইতিমধ্যে মানে বাংলাদেশৰ পৰা এই তেওঁৰ ভোটাৰ লিষ্টৰ কপি নটাৰী কৰি পেলাই আনিছোঁ আৰু তাতে স্পষ্টভাৱে লিখা আছে যে তেওঁ বাংলাদেশী নেশ্যনেল আৰু ভোটাৰ লিষ্টত তেওঁৰ নাম আছে। নতুনকৈ 20 লাখ লোকে লাভ কৰিব অৰুণোদয় আঁচনি। ৰাজ্যিক কেবিনেট বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব অৰুণোদয় 3.0। এইবাৰ নতুন পদ্ধতিৰে হ'ব অৰুণোদয়ৰ হিতাধিকাৰী বাছনি প্ৰক্ৰিয়া। কৰ্তন হ'ব বৰ্তমানৰ একাংশ হিতাধিকাৰীৰ নাম। অৰুণোদয়ৰ বাবে বাধ্যতামূলক কৰা হৈছে ৰেচন কাৰ্ড। ৰাজ্যত 47 লাখলৈ বৃদ্ধি পাব অৰুণোদয় আঁচনি লাভ কৰা হিতাধিকাৰীৰ সংখ্যা। চৰকাৰে নতুনকৈ 6 লাখ পৰিয়ালক যোগান ধৰিব ৰেচন কাৰ্ড। 7-8 আগষ্টৰ পৰা আৰম্ভ হ'ব নিযুত মইনা আঁচনিৰ পত্ৰ বিতৰণৰ প্ৰক্ৰিয়াও। আৰু এতিয়াৰে পৰা জন্মৰ লগে লগে হাস্পতালতে নৱজাতকে লাভ কৰিব আধাৰ কাৰ্ড। প্ৰথমে 13খন মেডিকেল কলেজত আৰম্ভ হ'ব এই প্ৰক্ৰিয়া। এইবাৰ চৰকাৰে কৃষকৰ পৰা ধান সৰিয়হৰ লগতে ক্ৰয় কৰিব মাকৈও। বৃহস্পতিবাৰৰ পৰা ৰাজ্যত অমৃত বৃক্ষ আন্দোলন আৰম্ভ হ'ব আৰু এইবাৰ 3 কোটি গছপুলি ৰোপণৰ লক্ষ্য বান্ধি লৈছে চৰকাৰে। VIP VVIP সংস্কৃতি নিৰ্মূলৰো সংকল্প গ্ৰহণ কৰিছে চৰকাৰে। অহাবাহত SP পৰিবহণ বিষয়া আৰু কৃষি বিষয়াৰো সন্মিলন। বৃহস্পতিবাৰৰ পৰা ব্যক্তিগত হাস্পতালত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব আয়ুষ্মান কাৰ্ড। কেইটামান ৰোগতহে ব্যক্তিগত হাস্পতালত প্ৰযোজ্য হ'ব আয়ুষ্মান কাৰ্ড। ইফালে ৰূপসী বিমানবন্দৰৰ নতুন নাম কালিচৰণ বিমানবন্দৰ ৰখা হৈছে। VDCৰ সচিব পদত অনুমোদন দিছে কেবিনেটে আৰু 2025 চনৰ জুন মাহত উদ্বোধন কৰা হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং। দলঙৰ নিৰ্মাণ কাৰ্যৰ বাবে 3030 কোটি টকালৈ বৃদ্ধি কৰা হৈছে ব্যয়ৰ সীমা। পূৰ্বে ব্যয় নিৰ্ধাৰণ কৰা হৈছিল 2600 কোটি টকা। আমালৈকে 21 লাখ প্ৰপত্ৰ আহিছে, তাৰ বিপৰীতে আমি 20 লাখ আৰু অৰুণোদয় আঁচনি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মই সেইদিনা তাতে কৈছিলোঁ আপোনালোকক, কাৰণ কিছুমানেতো ধৰক এনেও ফিল আপ কৰিছে, কিন্তু এই সময়ছোৱাত সেই মানুহকেইজনৰ যোনে ফৰ্ম ফিল আপ কৰিছে তেওঁলোকক আমি আকৌ চৰকাৰী ফৰ্মটো দিমেই। আৰু কোনোবাই যদি ফৰ্ম ফিল আপ তেতিয়া কৰাও নাছিলে তেওঁলোকেও এটা সুযোগ পাব।
আমি কাকো বঞ্চিত করব খোঁজা নাই, কোনোবাই যদি করাও না এটা সুযোগ এটা ডেফিনেটলি পাব। যিমান রেশন কার্ড থাকা মহিলা সকলে নাপাব, কিন্তু অরুণোদয় পাবর কারণে রেশন কার্ডখন লাগিব। এটা আমি নতুন সরু কাম এটা করব খুঁজিছো, যে এটা বাচ্চা জন্ম হলেই আধার আর বার্থ সার্টিফিকেটখন মেডিকেল কলেজতে পাই যাব। আধার সেন্টার এটা আমি প্রত্যেক মেডিকেল কলেজত স্থাপন করিম, পিছত আমি জিলা হসপিটাল আন সরকারি হসপিটালতে করিম, যাতে জন্ম হলে লগে লগে আধারখন লৈ লব পারে। বিহুর পাছত ঝুমুর নৃত্যক বিশ্ব দরবারলৈ নিয়ার প্রস্তুতি চলাইছে রাজ্য সরকারে। মহানগরী সরুসজায় ঝুমুর নৃত্যর বৃহৎ অনুষ্ঠান 20 নভেম্বর অনুষ্ঠিত হব বিশেষ কার্যসূচী। অনুষ্ঠানত ঝুমুর নৃত্য পরিবেশন করব 8,000 শিল্পীয়ে। 800খন চাহ বাগিচার পৰা আহিব ঝুমুর শিল্পী সকল। যাবার আমি 12,000 শিল্পীর সহিতে আমি বিহু সরুসজায় স্টেডিয়ামত আমি আয়োজন করেছিল। এইবার আমি 800খন চাহ বাগিচার পৰা কম বেশি পরিমাণে, কৰবাত 100 হব, কৰবাত 80 হব, কৰবাত 120 হব, আমি 8,000 নাচনীরে গুৱাহাটীৰ সৰুসজায়ত আমি এটা ঝুমুৰৰ প্ৰদৰ্শন কৰিব খুজিছো। আৰু তাৰ কাৰণে আমাৰ গানটো ৰেকৰ্ড হৈ গ'ল, আমি দুয়েদিনতে আপোনালোকক শুনাম। ভিডিঅ' ৰেকৰ্ড হৈ গ'ল, জিলা আয়ুক্তসকলৰ সন্মিলনীত বিহুৰ সময়ত আমাৰ যিখিনি ক'ৰবাত কম হৈছিল বেছি হৈছিল, যিখিনি আমি শিকিছিলোঁ জানিছিলোঁ, তাৰ ওপৰৰ অপুৰণা অভিজ্ঞতা লৈ আমি 20 নৱেম্বৰত গুৱাহাটীত আমি 8,000 নাচনী আৰু বাদ্যযন্ত্ৰী আৰু আন যিসকল ঝুমুৰৰ কাৰণে প্ৰয়োজনীয় তেখেতসকলক লৈ আমি ইয়াত এটা ঝুমুৰৰ খুব সুন্দৰ এটা প্ৰদৰ্শন এটা কৰাৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। তাৰ বিষয়েও জিলা আয়ুক্তসকলৰ সন্মিলনীত আমি দীঘলীয়াকৈ আলোচনা কৰোঁ। 20 নৱেম্বৰ ৰেকৰ্ডৰ লগত লিংক কৰা নাই, প্ৰদৰ্শন হ'ব, কিন্তু তাৰ মাজত কিবা গ্ৰিনিজত এনেকুৱা ৰেকৰ্ড আছে নেকি আমি এক্সামিন কৰি ল'ম। হয়তো 2-4টা ৰেকৰ্ড হৈ যাব, কিন্তু বৰ্তমান ৰেকৰ্ড শব্দটোতকৈও সমূহীয়া প্ৰদৰ্শনটো আমি বেছি গুৰুত্ব দিছোঁ, যে 8,000 ঝুমুৰ শিল্পীৰে আমি ইয়াতে এটা প্ৰদৰ্শন কৰিম, যাতে ঝুমুৰৰ লোকপ্ৰিয়তা আৰু সাৰ্বজনীনতাটো বৃদ্ধি পায় আৰু ঝুমুৰ শিল্পীসকলেও তেওঁলোকে এটা এটা যাতে প্ৰেৰণা পায়। পেৰিছ অলিম্পিকত উজ্বলিছে অসম গৌৰৱ লাভলীনা বৰগোহাঁই। বক্সিঙৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ অসম কন্যা লাভলীনাৰ। লাভলীনাৰ হাতত পৰাস্ত হৈছে নৰৱেৰ সুনিভা হফষ্টিড। ৰেফাৰীৰ সৰ্বসন্মত সিদ্ধান্তত জয়ী হৈছে লাভলীনা বৰগোহাঁই। মহিলাৰ 75 কেজি শাখাত জয়ী হৈছে লাভলীনা বৰগোহাঁই। দেওবাৰে কোৱাৰ্টাৰ ফাইনেলত চীনৰ লি কুইনৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব লাভলীনা। বিগত বৰ্ষতো বক্সিং ৰিগত যুঁজত নামিছিল দুয়োগৰাকী বক্সাৰ। এছিয়ান গেমছৰ ফাইনেল আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ ছেমি ফাইনেলত মুখামুখি হৈছিল লাভলীনা বৰগোহাঁই আৰু লি কুইন। দুবাৰৰ অলিম্পিক পদক বিজয়ী লি কুইনে হাংঝৌত অনুষ্ঠিত এছিয়ান গেমছৰ ফাইনেলত জয়লাভ কৰাৰ বিপৰীতে নতুন দিল্লীত অনুষ্ঠিত বিশ্ব চেম্পিয়নশ্বিপৰ ছেমি ফাইনেলত জয়ী হৈছিল লাভলীনা বৰগোহাঁই। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই বিগত বৰ্ষত IBA মহিলা বিশ্ব চেম্পিয়নো হৈছিল। আমি সকলো উৎসাহী আৰু লাভলীনাৰ গ্ৰুপটোত লাভলীনা এবাৰ গ'ল্ড পাব বুলি এটা যিটো এছেছমেণ্ট চবৰে আছে, যে চবে খেলাৰ আগতে এটা এছেছমেণ্ট কৰে যে কোন কম্পিটিটৰ কোন আছে, কোন প্ৰতিদ্বন্দ্বী হ'ব, গতিকে আমাৰ মনত বিশ্বাস আছে যে লাভলীনাই ভাৰতলৈ আৰু অসমলৈ অলিম্পিক পদক এইবাৰ আনিব আৰু পদকটো এইবাৰ সোণৰ হ'ব বুলিয়ে মই বিশ্বাস কৰোঁ। ভাল লাগিছে, কিয়নো তাই যিখিনি কষ্ট কৰিছে সেই কষ্টৰ মূল্যটো নিশ্চয় তাই পাব লাগিব। আৰু যিহেতু মেডেললৈ এতিয়াও দূৰ আছে, তাই প্ৰথম এইখন প্ৰথম গেমখনহে জিকিছে প্ৰথম বাউটটো, আৰু
তার দ্বিতীয়খন এতিয়া যিখন আছে সেইখনো এখন বড় প্রত্যাহ্বানমূলক গেম হব। আর তারপিছতো তেনেকে প্রত্যাহ্বানটা থাকবই দিয়ক, আর সেইখিনি নেওচি গৈ তাই যিটো স্পীড লক্ষ্য সেই লক্ষ্যত উপনীত হব পাৰিলে আমারও ভাল লাগিব পিতৃ মাতৃ হিসাবে, আর তাই নিজেরও যেটা আশা আছে সেই আশাটা পূরণ হব বলে তাইক বারে প্রতি কই আছো যে আমি সুস্থ আছো, মাও সুস্থ আছে যেহেতু মই আছোই লগত, আমার কথা চিন্তা করব নালাগে আর তই তো নিজের যেটো তই নিজের যেটো কামত গৈছ সেই কামটোত তই মনোযোগ। টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী আছিল লাভলিনা। আই বি এ বিশ্ব মহিলা বক্সিং 2023তো তেওঁ আছিল চেম্পিয়ন। মহিলাৰ 75 কেজি শাখাত খেলিব লাভলিনাই। 2016ৰ পৰা আন্তৰ্জাতিক পৰ্যায়ত বক্সিঙত ভাৰতক তেওঁ প্ৰতিনিধিত্ব কৰি আহিছে। 2017 চনত এছিয়ান চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদকো লাভ কৰিছিল লাভলিনা বৰগোহাঁয়ে। 2018ত দিল্লীত অনুষ্ঠিত বিশ্ব চেম্পিয়নশ্বিপতো তেওঁ ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল। অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰা অসমৰ প্ৰথমগৰাকী মহিলা হৈছে লাভলিনা বৰগোহাঁই। 2020 চনত লাভলিনাক অৰ্জুন বঁটা প্ৰদানেৰে সন্মানো যচা হৈছিল। 2021ত মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটাৰ বক্সিঙৰ শিতানতো মনোনীত হৈছিল লাভলিনা। লাভলিনাৰ যমজ পায়েক দুগৰাকীও ৰাষ্ট্ৰীয় পৰ্যায়ৰ কিক বক্সিং খেলুৱৈ। লি কুইনৰ জন্ম হৈছিল চীনৰ হেনান প্ৰদেশত। যিহেতুকে লি কুইনৰ বিৰুদ্ধে ৰিঙত নামিব লাভলিনা। বাস্কেটবল খেলিছিল প্ৰথমে লি কুইনে প্ৰথম অৱস্থাত, আৰু উচ্চতা বাহুৰ দৈৰ্ঘ্যৰ বাবে বক্সিং প্ৰশিক্ষকৰ দৃষ্টি সৰিছিল লি কুইন নামৰ এগৰাকী খেলুৱৈ। 2016 চনত ৰিঅ ডি জেনেইৰোৰ অলিম্পিকত মহিলা শাখাত তেওঁ ব্ৰঞ্জৰ পদক লাভ কৰিছিল। 2020ৰ গ্ৰীষ্মকালীন মিডল ৱেট ইভেণ্টত ৰূপৰ পদক আঁচৰি আনিবলৈ সক্ষম হৈছিল। আনহাতে লি কুইনো চীনৰ এগৰাকী খুবেই তেওঁ শক্তিশালী প্ৰতিদ্বন্দ্বী, আৰু পূৰ্বতেও লি কুইনৰ বিৰুদ্ধে ৰিঙত নামিছিল লাভলিনা বৰগোহাঁই। লাভলিনাক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্বাক্ষৰিত এখন গামোচা অৰ্পণ কৰা হৈছে। অসম বক্সিং সংস্থাৰ সম্পাদক তথা ভাৰতীয় বক্সিং ফেডাৰেশ্যনৰ সচিব প্ৰধান হেমন্ত কুমাৰ কলিতাই সেই বিশেষ গামোচাখন লাভলিনাক অৰ্পণ কৰিছে। লাভলিনাক উৎসাহিত কৰাৰ বাবে ৰাজ্যবাসীৰ হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰেৰণ কৰিছিল অসমীয়াৰ স্বাভিমান গামোচা। পেৰিছ অলিম্পিকত এই পৰ্যন্ত 7টাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে চীনে। সমান্তৰালভাৱে চীনে লাভ কৰিছে 6টাকৈ ৰূপৰ পদক আৰু 2টা ব্ৰঞ্জৰ পদক। ইয়াৰ লগে লগে চীনৰ পদকৰ সংখ্যাও বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। জাপানেও খুবেই ভাল প্ৰদৰ্শন কৰিছে পেৰিছ অলিম্পিকত। ভাৰতেও এই পৰ্যন্ত খুবেই ভাল প্ৰদৰ্শন কৰি আছে পেৰিছ অলিম্পিকত, আৰু আজি ৰিঙত নামিছিল লাভলিনা বৰগোহাঁই। ইতিমধ্যে লাভলিনাৰ জয়ৰ পথো প্ৰশস্ত হৈছে। জাপানে 7টাকৈ সোণ পাইছে, 2টা ৰূপ পাইছে আৰু 4টাকৈ ব্ৰঞ্জৰ পদক লাভ কৰিছে। ইফালে ফ্ৰান্সে 6টা সোণ, 9টা ৰূপ আৰু 5টাকৈ ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। গ্ৰেট ব্ৰিটেইনে 6টাকৈ সোণ, 5টা ৰূপ আৰু 5টা ব্ৰঞ্জৰ পদক আজৰি আনিছে। আৰু ভাৰতৰ পদকৰ সংখ্যা এই পৰ্যন্ত 2টা, আৰু সেই 2টা পদকেই ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতে। হামাছৰ মুৰব্বীক হত্যাৰ পাছতো ইজৰাইলৰ আক্ৰমণ অব্যাহত। 24 ঘণ্টাত ইজৰাইলে কৰিলে হেট্ৰিক। ৰিভলিউচনেৰী গাৰ্ডৰ শীৰ্ষ বিষয়াক হত্যা কৰিছে ইজৰাইলে। ইজৰাইলে হত্যা কৰিছে এৰস্পেচ ফৰ্চৰ অধিনায়ক ব্ৰিগেডিয়াৰ জেনেৰেলক, আৰু ঘটনাত ব্ৰিগেডিয়াৰ জেনেৰেল আমিৰ আলী হাজিজাদেহৰ মৃত্যু হৈছে। ছিৰিয়াৰ ৰাজধানী ডামাস্কাছৰ ওচৰত সংঘটিত হৈছিল এই আক্ৰমণৰ ঘটনা। ইজৰাইলত হোৱা বেলিষ্টিক আৰু ক্ৰুজ মিছাইল আক্ৰমণৰ আঁৰত আছিল হাজিজাদে। ইজৰাইলে লেবাননত কৰা আক্ৰমণত নিহত হৈছে হিজবুল্লাহৰ জ্যেষ্ঠ সামৰিক সেনাধ্যক্ষ ফুৱাদ চুকাৰ। 1983 চনত ফুৱাদ চুকাৰ নেতৃত্বত সংঘটিত হৈছিল ভয়ংকৰ আক্ৰমণ। আক্ৰমণত নিহত হৈছিল 241 জন আমেৰিকান মেৰিনাৰ, আৰু মাজদাল চামছত ৰকেট আক্ৰমণৰ আঁৰতো জড়িত আছিল ফুৱাদ, য'ত 12টা শিশুৰ মৃত্যু হৈছিল। লখিমপুৰ আৰক্ষীৰ জালত নকল টকা বনোৱা মেচিন। মেচিনসহ জালত পৰিছে 2 সৰবৰাহকাৰীও। লালুক অভিমুখে গৈ থকা অৱস্থাত আটক কৰা হৈছে দুয়োকে। সৰবৰাহকাৰী দুটাৰ নাম চহৰ আলী আৰু কামালুদ্দিন বুলি জানিব পৰা গৈছে।
এইটো মেচিন কি মেচিন হোম থিয়েটাৰ বুলি আমাক কৈ পঠিয়াই কোনে ল'ৰাজন দিব নাজানো কিন্তু মোবাইলটো কণ্টেক্ট নম্বৰটো আছে ফোন কৰিয়ে আছে মইতো নাজানো তেনেকৈ আমি ক'ব সন্ধিয়া লালুকৰ কি নাম তাৰ নামটো নাজানো আবু আবু বুলি কৈ থাকে তাৰ আবু আবু বুলি কয় ঘৰ ক'ত এই লালুকতে বুলি কৈছে এইটো ক'ত নিব দিছিলে ইয়াৰ মেডিকেল লোক আহিছে আহি কৈছে যে মোক লালুক এই মেইন চেণ্টাৰ বাছ ষ্টেচনত আহি ৰাখিলোঁ তাৰপৰা মোক মাতিলে যখন আগলে আনিছা ক'ৰ পৰা মোক শনি মন্দিৰৰ পৰা দিছে মহানগৰী বেটকুছিস্থিত কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত ডঃ বাণীকান্ত কাকতি বঁটাপ্ৰাপ্ত মেধাৱী ছাত্ৰীসকলক স্কুটি চলোৱাৰ প্ৰশিক্ষণ প্ৰদানৰ অনুষ্ঠানৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত হয় মহানগৰীৰ দ্বিশতাধিক ছাত্ৰীক গ্ৰীষ্মকালীন বন্ধত প্ৰদান কৰা হৈছিল প্ৰশিক্ষণ সামৰণি অনুষ্ঠানত সহকাৰী আয়ুক্ত গৌতম দাস সংগীত শিল্পী মৌচুমী চহৰীয়া আৰু শিক্ষা বিভাগৰ উচ্চ পদস্থ বিষয়াসকল উপস্থিত থাকে নিকলক নদীত গা ধুবলৈ গৈ সন্ধানহীন হোৱা ছাত্ৰৰ মৃত্যু নিহত মুৰ্গং চেলেক মহাবিদ্যালয়ৰ ছাত্ৰ কৰ্ণ হাজন বন্ধুৰে সৈতে নিকলক নদীত গা ধুবলৈ গৈছিল ছাত্ৰজন গা ধুই থকা সময়তে সন্ধানহীন হয় কৰ্ণ হাজন তীব্ৰ অভিযানৰ অন্তত উদ্ধাৰ হৈছে ছাত্ৰজনৰ মৃতদেহ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰদি উটি আহিছে শতাধিক বনৰীয়া ঘোঁৰা খাদ্যৰ অভাৱত বোকা পলসত লাগি মৃত্যুৰে যুঁজিছে বহুকেইটা বনৰীয়া ঘোঁৰা বনৰীয়া ঘোঁৰাৰ বসতিস্থল হিচাপে পৃথিৱী বিখ্যাত এখন ঠাই হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰদি উটি আহিছে শতাধিক বন ঘৰচীয়া ঘোঁৰা খাদ্যৰ অভাৱত বোকা পলসত লাগি ধৰি মৃত্যুৰে যুঁজিছে বহুকেইটা বনৰীয়া ঘোঁৰাই বন ঘৰচীয়া ঘোঁৰাৰ বসতিস্থল হিচাপে পৃথিৱী বিখ্যাত এখন ঠাই হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান বন ঘৰচীয়া ঘোঁৰাই সৌন্দৰ্য বৃদ্ধি কৰি আহিছে জৈৱ বৈচিত্ৰ্যৰে সমৃদ্ধ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনক এই ঘোঁৰাৰ নান্দনিক দৃশ্য চাবলৈয়ে বিশ্বৰ বিভিন্ন প্ৰান্তৰ দেশী বিদেশী পৰ্যটকসকল আহে এই উদ্যানলৈ কিন্তু প্ৰতিবছৰে ভয়ংকৰ বানৰ কবলত পৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ জৈৱ বৈচিত্ৰ্য ধ্বংস হোৱাৰ লগতে প্ৰাণ গৈছে শ শ বিভিন্ন জীৱকুলৰ তথা বন্যপ্ৰাণীৰ ভিন্ন ৰঙৰ বন ঘৰচীয়া ঘোঁৰা আশ্ৰয়স্থল হিচাপে পৰিচিত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনত হোৱা বানপানীৰ বাবে ঘোঁৰাবোৰৰ না জল না থল অৱস্থাৰ সন্মুখীন হ'বলগীয়া হৈ আহিছে শেহতীয়াকৈ শ শ ঘোঁৰাৰ জাক ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই গৈ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে বিভিন্ন চৰ চাপৰিত অৱস্থান কৰা পৰিলক্ষিত হৈছে এইবাৰ বানৰ পাছতে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰদি উটি আহিছে শতাধিক বন ঘৰচীয়া ঘোঁৰা বগীবিল চাপৰিত বোকা পলসত আবদ্ধ বহু ঘোঁৰাক অঞ্চলটোৰ স্থানীয় নৈপৰীয়া ৰাইজে প্ৰত্যক্ষ কৰাৰ পিছত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বহুকেইটা ঘোঁৰাৰ স্বাস্থ্য দুৰ্বল হোৱাত উদ্ধাৰৰ বাবে সমস্যাত পৰিছে নৈপৰীয়া ৰাইজ এই সম্পৰ্কত বন বিভাগক খবৰ দিয়াৰ পাছতো বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি অভিযোগ ৰাইজৰ আপোনাৰ প্ৰায় শতাধিক ঘোঁৰা আহি বাসত আছেহি তাতে আপোনাৰ খাদ্য সংকটটো হৈছে প্লাছ পলসত ফচি গৈছে পলসত তেওঁলোকে ঘূৰা ফুৰা কৰোঁতে ফচি যায় তাৰে এটাটো আপোনাৰ পোৱালি এটা সেইদিনাখন মৃত্যুমুখতে পৰিলে আৰু এজনী মাক পোৱালি পানী খাবলৈ আহোঁতে মানে পোৱালিটো মৃত্যুমুখত পৰিলে পলসত ফচি মাকজনীও প্ৰায় দুদিনমান ফচি আছিলে আমাক ইয়াৰে স্থানীয় মাছমৰীয়াসকলে খবৰ দিয়াৰ কাৰণে আমি গৈ মেলি উদ্ধাৰ কৰিলোঁ আৰু ভাবোঁ মানে প্ৰশাসনেও অকণমান এই মাছমৰীয়া বা খৰিকটীয়া এনেকুৱা বিভিন্ন ধৰণৰ মানুহৰ লগত পানী বঢ়া বা পানী কমাৰ বা শুকোৱাৰ সময়ত মানে অলপ যোগাযোগটো ৰাখিব লাগে কাৰণ তেতিয়া মানে গম পোৱা যায় কি জীৱ জন্তু কি আহিছে কি নাই আহে কোন বিপদত আছে আৰু চব ধৰক বন্যপ্ৰাণী বেয়া লাগে ধৰক আমি মানুহ হ'লেও ধৰকচোন জীৱ এটা যদি দুই তিনিদিন ফচি থাকে খাবলৈ নাপায় খাদ্য সংকট পানী সংকট প্ৰতিবছৰে ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্যপ্ৰাণীসমূহ বানত মৃত্যুমুখত পৰে এনেদৰে
গতিকে এই ক্ষেত্রত সরকার তথা বন্যপ্রাণী সুরক্ষা করা সংস্থাসমূহে ভবিষ্যতের দিনত উপযুক্ত সুরক্ষা প্রদান করা প্রয়োজনীয়। অন্যথা ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানখনত পর্যটনের সমল হিসাবে থাকা বন ঘরসিয়া ঘোড়াসমূহ এদিন রাষ্ট্রীয় উদ্যানখনের পর নিশ্চিহ্ন হয়ে যাব। ডিব্রুগড়ের পর রক্তিম দাসের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আৰু আছে বাতৰি, তাৰ পূৰ্বে পুনৰবাৰ আগবঢ়াইছো নিউজ হেডলাইন্স। হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি, পঢ়িব অসম, বাঢ়িব।